অসমৰ চৰ্চাপুৰীত শিক্ষাৰ পোহৰ কম, চৰ্চাপুৰীত শিক্ষা অনুষ্ঠানৰ অভাৱ হোৱা বাবে চৰ্চাপুৰীত বেছি অন্ধবিশ্বাস, ধৰ্মীয় গোড়ামী আৰু বাল্য বিবাহৰ প্ৰচলন বেছি। সেইখিনি সময়তে চৰকাৰে চৰ্চাপুৰীত যিখিনি বিদ্যালয় আছে সেইখিনিও বন্ধ কৰাৰ বাবে উঠি পৰি লাগিছে। চৰকাৰে চৰ্চাপুৰীত থকা 7খন বিদ্যালয় বন্ধ কৰি দিয়াৰ বাবে প্ৰস্তাৱ হাতত লৈছে। আপোনালোকে স্ক্ৰীণত ভিডিঅ'টো চাই লওক। বন্ধ হল বুঢ়াচাপৰি অভয়াৰণ্যৰ অন্তৰ্গত চৰচাপৰি অঞ্চলৰ 7খনকৈ বিদ্যালয়। শিক্ষাৰ্থীৰ মাজত হাহাকাৰ। ৰূপহীহাট সমষ্টিৰ সমীপৱৰ্তী বুঢ়াচাপৰিৰ সীমাৰ ভিতৰত স্থাপন কৰা চৰকাৰী আৰু ব্যক্তিগত খণ্ডৰ বিদ্যালয়ত চলিব প্ৰশাসনৰ বুলডোজাৰ। বুঢ়াচাপৰি অভয়াৰণ্য বেদখলমুক্ত কৰিবলৈ ইতিমধ্যে প্ৰশাসনে জাৰি কৰিছে জাননী। শিক্ষা বিভাগে গাভৰু শিক্ষাখণ্ডৰ অন্তৰ্গত 7খনকৈ বিদ্যালয়লৈ জাননী প্ৰেৰণ কৰিছে। 10 ফেব্ৰুৱাৰীৰ ভিতৰত বিদ্যালয়কেইখনৰ আচবাব, সা সামগ্ৰী তথা নথিপত্ৰ আন বিদ্যালয়লৈ স্থানান্তৰ কৰিবলৈ নিৰ্দেশ দিছে শিক্ষা বিভাগে। ইয়াৰ পিছতেই বিদ্যালয়কেইখনৰ শিক্ষাৰ্থীৰ মাজত লাগিছে হাহাকাৰ। মাননীয় মুখ্যমন্ত্ৰী, আপোনাক আমি আহ্বান জনাইছোঁ যে আমাৰ এই ছাত্ৰ ছাত্ৰীসকলক সকলৰ জীৱনটো যে আপুনি ধ্বংস নকৰে। সন্মুখত পৰীক্ষা, এনে সময়তে অনাকাংক্ষিত পৰিস্থিতিৰ সন্মুখত ভাগি পৰিছে শিক্ষাৰ্থীসকল। মাৰ্চৰ 3 তাৰিখৰ পৰা আমালোকৰ পৰীক্ষা, আমালোকৰ অৱস্থা কি হ'ব ছাৰ? আমালোকক কেনেকুৱা কষ্ট দিয়াতকৈ একেবাৰে মাৰি পেলাক।